বৈকুণ্ঠৰ পাৰিষদে আমি দুয়ো ভাই জয় আৰু বিজয় যিজনাৰ শৰণ দৰ্শনে লভিবৰ বাবে নাক নৰ যক্ষ ৰক্ষ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতাৰ শৰণ বন্দনা আমি দুয়ো ভাই নিতে নিতে পাৰিছো কৰিব বাৰু কোৱাচোন দাদা ভাই আমাৰ নিচিনা সৌভাগ্যৱান আছেনে কোনোবাই বিশ্ব ব্ৰহ্মাণ্ডত সঁচা দাদা সঁচা ভাই বিজয় দাদা নাই আমাৰ সমান সৌভাগ্যৱান নাই আমাৰ সমান সৌভাগ্যৱান এই বিশ্ব ব্ৰহ্মাণ্ডত তথাপিও ভাই দাদা মন হৈ ৰলা কিয় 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 দাদা কিয় আজি দেখো তোমাৰ বিষাদিত বদন ভাই বিজয় কোৱা দাদা পৰা নাই বুজিব একোকে মই দাদা কিয় আজি মন মোৰ হৈছে চঞ্চল দাদা কোনোবাই কয় যেন সুদূৰৰ পৰা শেষ হ'ব কি শিক্ষিতহঁতৰ সুখৰ জীৱন পৰি হৰি বৈকুণ্ঠ নিবাস ভুঞ্জিব লাগিব তহঁতি যন্ত্ৰণা শেষ ভুঞ্জিব লাগিব তহঁতি যন্ত্ৰণা শেষ ভুঞ্জিব লাগিব তহঁতি যন্ত্ৰণা শেষ দাদা দাদা মিছাতে নহ'ব চঞ্চল দেৱতাৰ আশীৰ্বাদ শিৰে পাতি লৈ লভিছো আশ্ৰয় দুয়ো পৰমাত্মা কৃপাময় চৰণ ছায়াত আৰু তেনেস্থলত দাদা কিয় অভাৱতে চিন্তা কৰি তুমি অমংগল কৰিছা কামনা
শুনা শুনা দাদা সমস্তৰে কোনোবাই সুমধুৰ হৰিনাম গাই এইফালে আহিব লাগিছে যে কি নহওক লাগে নোৱাৰে লভিব বাবে হৰিৰ দৰ্শন অনন্তৰ তন্দ্ৰাময় বিশ্ৰামত কৰে বাৰু বাৰে বাৰে জন্মাই ব্যাঘাত হৰি ৰবা কোন তোমালোক আৰু কাৰ অনুমতি লৈ প্ৰৱেশ কৰিছাই বৈকুণ্ঠপুৰীত ব্ৰহ্মাৰ মানৱ পুত্ৰ আমি চাৰিজন শ্ৰীহৰি কীৰ্তন গাই আমি এই বৃষ্ণব্ৰহ্মাণ্ড দেখিয়ে পাইছো চিনিব গদাধাৰী দুইজন দ্বাৰক্ষীয়ে বৈকুণ্ঠপুৰী সেইবাবে দিয়া ৰিপৰ্ট যাওঁ আমি বিষ্ণুৰালয় অনুমতি নাপালে প্ৰভু নোৱাৰো এৰিব পথ ইমান সহজে তাৰোপৰি এনেদৰে বিবস্ত্ৰ বেশেৰে কদাপিতো নোৱাৰা যাব প্ৰভুৰ পাশত ইমান স্পৰ্ধা সোণেৰাও দাম্ভিক দুৱাৰী বৈষ্ণৱক অপমান কৰি আপোনাৰ নাক কিয় চিন্তিছে আপুনি বৈষ্ণৱ দাদা ভাই বৈষ্ণৱ বৈষ্ণৱ শুনা শুনা হেৰা চাৰি সিদ্ধ উলংগ বালক এনেদৰে বিবস্ত্ৰ বেশেৰে অহা নাই কেতিয়াও ভকত বৈষ্ণৱ বালকৰ খেলা ঘৰ নহে এইটো বিষ্ণুৰ বিভাগ এতিয়াও সন্মানেৰে জনাও বালকক অবিলম্বে স্থান কৰা পৰিত্যাগ অসহ্য অসহ্য বয়সত বালক যদিও অতিকে দুৰন্দৰাই বৰ বদল যাও যাও উলংগ বালক অবিলম্বে স্থান কৰ পৰিত্যাগ নহলে কি কৰিবি দাম্ভিক দৰি নহলে দুৰ্জয় গদাৰে ঘটিব আজি তহঁতৰ মহা অঘটন উলংগ বালক গুলি বারবারে বিদ্যু সাজা কিন্তু অহংকারে মদ হয়ে যে হিটা হিট জ্ঞান অপমান করে দুর্ঘটনা নহয়
হারি খোদা জনা এনেদৰে ব্ৰহ্ম শাব্দি নকৰিবা আমাক সমূলি নিধন নাজানি নিচিন্তি আমি অসিদ্ধগণ নাজানি নিচিন্তি আমি অপৰাধ কৰিলো আমি নিজ কর্মর ফলে তার ভাবে আমি নকরুয়া কিন্তু হে সারি কীর্তগণ আমাকে প্রভুর কেবার পড়া নকরা বঞ্চিত আমাকে প্রভুর কেবার পড়া নকরা বঞ্চিত দেবনারায়ণ হরি লক্ষ্মী নারায়ণ তোমাৰ অপাৰ দয়া কৰুণা সাগৰ দিয়া স্থান চৰণ তলত তোমাৰ অনন্ত নাম শ্ৰৱণ কীৰ্তন একমাত্ৰ লক্ষ্য জীৱন হে কৃষ্ণ কৃপাময় দয়া কৰি স্থান দিয়া ৰাতুল চৰণ তুষ্ট আমি তোমাক খবৰ ভক্তি কীৰ্তন তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয়ে অপৰাধ লগালে বিস্তৰ দুয়ো ভিতৰ দুখৰ বাবে আজি আমিও তোমাক খবৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰি আহিছোঁ বিহিলা উচিত দণ্ড অপৰাধী দুয়োৰে তাৰ বাবে আমিও নকৰো আক্ষেপ কাৰণ ভক্তৰ জহি যদি হয় কোনো জন সিজনৰ ক্ষমা নাই জানিবা নিশ্চয় প্ৰভু কুঠাৰলৈ দগ্ধ হয় হেৰুৱা হিতাহিত জ্ঞান তোমাৰ সেৱক দুয়ো জয় বিজয় অভিশাপ দিলো ভয়ংকৰ তাৰ বাবে অন্তত হলো সিদ্ধগণ দুখ আমি কৈছো স্বীকাৰ দণ্ড দিয়া জগন্নাথ হীৰ পাতি লম আমি বিধাতাৰ আশীৰ্বাদ নকৰা আক্ষেপ সিদ্ধগণ অভিমানী সেৱকৰ দৰ্প চূৰ্ণ সেতু অভিশাপ দিয়ালো আমি কৰ্মফল ভোগ কৰি নিজ কৰ্মগুণে আহিব পুনৰ দুয়ো এই স্থানলৈ যোৱা সিদ্ধগণ
নকৰিবা তোমালোকে মনত সংশয় যত আছে দেৱ দ্বিজ নৰ নাৰী এই ব্ৰহ্মাণ্ডত সকলে অধিকাৰী তুমি তোমাৰ অপাৰ মায়া বুজিবৰ শক্তি নাই প্ৰভু জিয়া প্ৰভু এই আশীৰ্বাদ তোমাক যেন থাকে সদা ভকতি আমাৰ তথাস্তু জয় আৰু বিজয় প্ৰভু নকৰিবা তোমালোকে মনত সংশয় জন্মলভী অসুৰ বংশ নাই প্ৰভু ত্ৰিভুৱন কৰিবা নাই নাই প্ৰভু বৈৰী ভাৱে চিন্তা কৰি আমাৰ নাই প্ৰভু বৈৰী ভাৱে চিন্তা কৰি আমাৰ নাই মুক্তি লাভ কৰিবা অতি সহজতে বৈৰী ভাৱে চিন্তা কৰি লভিম মুকুতি আমি তজু প্ৰসাদত হে প্ৰভু কৌক ভাঙি পাতি কি মতে তৰি ভাবি দুষ্কৰ মায়া শুনা প্ৰভু শুনা তেন্তে জয় আৰু বিজয় প্ৰভু ব্ৰহ্ম বাক্য কদাপিও নহয় লংঘন তাই প্ৰভু এবাৰ প্ৰভু এবাৰ এবাৰ কৰি জন্ম লভি তিনিবাৰ প্ৰভু দেৱদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ নাই প্ৰভু যেতিয়াই তোমালোকে বৈষ্ণৱৰ জোহ আচৰিবা তেতিয়াই দেখা দিম আমি প্ৰভু প্ৰভু প্ৰতি দ্বন্দ্বী ৰূপে পরম ব্রহ্ম সচ্চিদানন্দ বিগ্রহ দিরু দিরু গোবিন্দ সর্বকরণ কারণম জোৱাবে দুইজন বৈকুণ্ঠৰ পৰা কাশ্যপৰ ঔৰখ প্ৰথমতে জন্ম লবা দ্বিতীয় গৰ্ভ কাশ্যপৰ ঔৰখ প্ৰথমতে জন্ম লবা দ্বিতীয় গৰ্ভ কাশ্যপৰ ঔৰখ প্ৰথমতে জন্ম লবা দ্বিতীয় গৰ্ভ বৈকুণ্ঠ
বৈকুণ্ঠ দিয়াগি দুয়ো মৰতে রাম